हेलो बंधुসকল আপোনালোকে যেটো প্ৰিভিউ ভিডিও দেখিলে হেতু বেষ্ট ট্ৰেন্ডিংত চলি আছে এতিয়া আপোনালোকে দেখিছে চাগে ইনষ্টাগ্ৰাম ৰিলছ হোৱাটছআপ ষ্টেটাছ আৰু ইউটিউব শৰ্টত এনে ধৰণৰ ষ্টেটাছ বহুতে মানে এডিট কৰি শেয়াৰ কৰি আছে আৰু আপোনালোকে যদি এনে ধৰণৰ ষ্টেটাছ এডিট কৰিব বিচাৰে আপোনালোকে যদি এডিটটো চাই ভাল পালে নিশ্চয় আপোনালোকে জানে চাগে এলাইটমেন্ট এপছটো ব্যৱহাৰ হ'ব এলাইটমেন্ট এপছটো যদি আপোনালোকৰ তাত নাই তেনেহলে ডাউনলোড কৰি ল'ব লিংক আছে ডেসক্ৰিপচনত প্ৰভাৱন হয় আপোনালোকে তাত লিংকটো ক্লিক কৰি ডাউনলোড কৰিব পাৰিব আৰু যেটো এডিটিং হেতু কৰিবলৈ হলে আমাৰ মোৰ দুটা এক্সএমএল ফাইল বনাই থৈ দিয়া আছে এটা হল বিটমাৰ্ক প্ৰজেক্ট আৰু এটা হল ইফেক্ট প্ৰজেক্ট আপোনালোকে সেই দুটা এক্সএমএল ফাইল আপোনালোকে ফাৰ্স্ট এলাইটমেন্ট ইনপুট কৰিব লাগিব যদি আপোনালোকে ইনপুট কৰিব নাজানে মোৰ আগৰ ভিডিওবিলাকত চাব তাত কেনে ধৰণে ইনপুট কৰে তাত ভিডিওবিলাকৰ ফাৰ্ষ্টতে দেখাই থৈ দিয়া আছে আপোনালোকে তাৰ পৰা চাই ল'ব পাৰিব ইনপুট কৰিলা পাছত আপোনালোকে যেটো প্ৰজেক্ট লিখা আছে এলাইটমেন্ট সেই প্ৰজেক্টত ক্লিক কৰিব তো ইয়াত মোৰ দুটা ফাইল এনে ধৰণে ইনপুট হৈ যাব এটা হল ইফেক্ট প্ৰজেক্ট আৰু এটা হল বিটমাৰ্ক প্ৰজেক্ট আপোনালোকে এডিটটো কৰিবলৈ হলে ফাৰ্স্ট বিটমাৰ্ক প্ৰজেক্ট আছে হেতু ক্লিক কৰি আপোনালোকে ওপেন কৰিব লাগিব ইয়াত ফাৰ্স্ট আমি ইয়াতে এডিট কৰিব লাগিব এনে ধৰণে আহিব যেটো বিটমাৰ্ক প্ৰজেক্ট ইয়াত কিছুমান ফটো আৰু কিছুমান বিটমাৰ্ক এনে ধৰণৰ কিছুমান সেভ দি থৈ দিয়া আছে আপোনালোকে এই ব্লগত আমি এডিট কৰিব লাগিব আপোনালোকে ফাৰ্স্ট যিবিলাক মানে এই গ্ৰুপটো দি আছে গ্ৰুপটা যিমান বিলাক ইফলে বাকি যিমান বিটমাৰ্ক আছে আমি ইয়াত মানে সেক ইফেক্ট দিবৰ কাৰণে আমি ইয়াত ফটো এড কৰিব লাগিব তাৰ আগতে আমি ইয়াত ফাৰ্স্ট সনটো এড কৰিব লাগিব ভিডিওৰ ফাৰ্স্টত আহিব ফাৰ্স্টত আহি তলত যেটো প্লাস আছে প্লাসটো ক্লিক কৰি অডিওত গৈ কোনটোত অডিওত আপোনালোকে ভিডিও বনাব সেই অডিওটো ইয়াৰ পৰা ল'ব বিচাৰে ল'ব পাৰে যদি মই বিপকাৰ অডিও ল'ব বিচাৰে তেনেহলে মই ভিডিও হেতে দি দিম আপোনালোকে এক্সট্ৰাক্ট কৰিব লাগিব এক্সট্ৰাক্ট কৰিব কাৰণে মিডিয়াত যাব লাগিব মিডিয়াত কোনটো ভিডিওৰ পৰা আপোনালোকে অডিও ল'ব সেই ভিডিওটো এবাৰ লৈ ল'ব তাৰ ভিডিও লোৱাৰ পিছত এবাৰ ক্লিক কৰিব ক্লিক কৰাৰ পিছত ওপৰত থ্ৰীডট আছে ওপৰত থ্ৰীডটটো ক্লিক কৰি তলত এক্সট্ৰা অডিও লিখা থাকিব তলত এক্সট্ৰা অডিও ক্লিক কৰি ভিডিওটো ক্লিক কৰি ডিলিট কৰি দিব এনে ধৰণে তেতিয়া ভিডিওটো এক্সট্ৰা হৈ যাব ইয়াৰ পিছত আমি যিবিলাক মানে পাছফালে সেক ইফেক্ট আছিল তাৰ কাৰণে আমি ইয়াত ফটোবিলাক এড কৰিব লাগিব যেটো মোৰ লোগো আছে লোগোটো মই কাট কৰি দিছো ইয়াতে আপোনালোকে যদি আপোনাৰ লোগোটো লিখিব বিচাৰে তেনেহলে ইয়াত ক্লিক কৰিব যেটো লোগো আছে মোৰ লোগোটো ক্লিক কৰি তলে এডিট টেক্সট লিখা আছে আৰু আপোনাৰ লোগোটো ইয়াত টাইপ কৰি ল'ব পাৰে ইয়াৰ পিছত আমি ইয়াত যেটো ইফেক্ট হেবিলাক ইফেক্ট এড কৰিব কাৰণে যত মানে গ্ৰুপ বিলাক ইয়াত মানে এন্ড হৈছে মানে যত হেক হৈছে তাত এনে ধৰণে কাৰ্সেটাৰ আহি ল'ব অহাৰ পিছত বাকি যিমান বিলাক বিটমাৰ্ক আছে তাত আমি ফটোবিলাক এড কৰিব লাগিব কাৰ্সেটাৰ এনে ধৰণে আহি ল'ব অহাৰ পিছত তলত প্লাসটো ক্লিক কৰিব মিডিয়াত যাব কোনবিলাক ফটো আপোনালোকে এডিট কৰিব সেই ফটোবিলাক আপোনালোকে লৈ ল'ব যেনেকৈ মই এই ফটোখন লৈ লৈছো এনেকৈ লোৱাৰ পিছত ওপৰত থ্ৰীডট আছে ওপৰত থ্ৰীডট ক্লিক কৰি ফিল কম্পোজিশন লিখা থাকিব সেইটো ক্লিক কৰিব তো এনে ধৰণে মানে ফুল স্ক্ৰিন হৈ যাব তাৰ পিছত আমি সেকেন্ড বিটমাৰ্কটো হয়তে আমি কাট কৰিব লাগিব ইয়াক সেকেন্ড বিটমাৰ্কটো এনে ধৰণে আহি ল'ব কাৰ্সেটাৰ অহাৰ পিছত যেটো যিখন ফটো এটা লৈছিলো এখন ক্লিক কৰি ফৰ অপচনত থাকিব কাট অপচন ক্লিক কৰি ফটোখন কাট কৰি ল'ব ঠিক তেনেকৈ আকৌ প্লাসটো ক্লিক কৰিব আকৌ মিডিয়াত যাব মিডিয়াত সেকেন্ড ফটোখন এনে ধৰণে ক্লিক কৰি আপোনালোকে লৈ ওপৰত থ্ৰীডটটো ক্লিক কৰি ফিল কম্পোজিশন ইয়াৰ কৰি ল'ব আৰু ইয়াৰ সেকেন্ড বিট ইয়াৰ পাছৰ বিটমাৰ্কত আহি ফটোখন ফৰ অপচনত কাট অপচনত ক্লিক কৰি এনে ধৰণে মানে কাট কৰি ল'ব এনেকৈ যিমান বিলাক ফটো বিটমাৰ্ক আছে আপোনালোকে এনে সাৰ্চ কৰি আপোনালোকে ফটোবিলাক লৈ ল'ব যে মই সকলোবিলাক ফটো লৈ নাথাকো মানে আপোনালোকক দেখাই দিছো কেনেকৈ এডিট কৰে মই মানতে মানে ইয়াত কাট কৰি দিম এনেকৈ মানে তিনিখন ফটো মই আপোনালোকক লৈ দেখাছো এনে ইয়াত কাট কৰি দিছো যদি মই বিভাগৰ ফটোবিলাক আপোনালোকে ল'ব বিচাৰে তেনেহলে মই জিপ ফাইল হৈতে দি দিম আপোনালোকে সেই ফাইলটো এক্সট্ৰাক্ট কৰি সকলোৰ ফটো আপোনালোকে ল'ব পাৰিব ফাইলটো ফাৰ্স্ট আপোনালোকে এক্সট্ৰাক্ট কৰিব লাগিব ইয়াৰ পিছত আমি ইয়াত ইফেক্ট এড কৰিব লাগিব তাৰ আগতে আমি ইয়াত ফাৰ্ষ্টত যিবিলাক মানে সিসাৰৰ নিচিনা মানে আহিছিলে যেটো মুভ আসলে সেই ফটোবিলাক এড কৰিবৰ কাৰণে যেটো গ্ৰুপ আছে গ্ৰুপ 3 দি আছে সেই গ্ৰুপটোত ক্লিক কৰিব এই গ্ৰুপটোত ক্লিক কৰাৰ পিছত তলত এডিট গ্ৰুপ লিখা থাকিব এডিট গ্ৰুপত ক্লিক কৰিব আৰু ইয়াত কিছুমান ইয়াত মানে 6টা গ্ৰুপ থাকিব ফাৰ্স্ট আপোনালোকে ওপৰত যেটো গ্ৰুপ দি আছে ওপৰৰ গ্ৰুপটোত ক্লিক কৰিব তলত আকৌ এডিট গ্ৰুপত ক্লিক কৰি তলত ইমেজ এখন থাকিব তলৰ যিখন সেভ আছে তলত ইমেজ লিখা থাকিব এই তলৰ ইমেজখনতে আপোনালোকে ফটো এড কৰিব তলৰ ইমেজখনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত কালাৰ এণ্ড ফিল লিখা থাকিব সেইটো ক্লিক কৰিব তো এই ষ্টাৰটোত আহিব আপোনালোকে এই ষ্টাৰটো অহাৰ পিছত আকৌ তলৰ ষ্টাৰটোত আহিব তলৰ ষ্টাৰটোত ক্লিক কৰি যোনখন ফটো আপোনালোকে ফাৰ্স্ট মানে দিব যোনখন ফটো আপোনালোকে এডিট কৰিব সেই ফটোখন ইয়াত ফাৰ্স্ট লৈ ল'ব আপোনালোকে মই যিকোনো ফটো এখন লৈ লৈছো যদি মই এই ফটোখন এনে ধৰণে লৈছো আপোনালোকে এনে ধৰণে লৈ ল'ব আৰু যিখন ফটো আপোনালোকে ফাৰ্স্ট এডিট কৰিব সেই ফটোখন আপোনালোকে যেটো মানে প্ৰজেক্ট আছে সেই প্ৰজেক্টৰ সৈতে আপোনালোকে ফাৰ্স্ট কাট কৰিব লাগিব সেই কাট কৰি সেই ফটোখন লৈ ল'ব আপোনালোকে কেনেকৈ কাট কৰিব আপোনাক মই দেখাই দিছো যিখন ফটো ল'ব আপোনালোকে সেই ফটোখন এনে ধৰণে ক্লিক কৰিব তাৰ প্লাস অপচনৰ ওপৰত ক্লিক কৰিব ইয়াৰ ধৰণে মানে এড হৈ যাব যিখন ফটো আপোনালোকে ল'ব মানে সেই ফটোখন ফাৰ্স্ট আপোনালোকে প্লাস অপচনত ক্লিক কৰিব মিডিয়াত যাব
যোনখন ফটো আপোনালোকে ল'ব সেই ফটোখন এনেধৰণে ক্লিক কৰিব সৰি ইয়াত নহ'ব আমি বেক যাব লাগিব বেক গৈ আৰু এবাৰ বেক যাব লাগিব ইয়াত হ'ব ওপৰত তলৰ প্লাছটো ক্লিক কৰি মিডিয়াত যাব মিডিয়াত গৈ ফটোখন লৈ ল'ব ফটোখন লোৱাৰ পিছত ওপৰত থ্ৰীটো ক্লিক কৰি ফিল কম্প'জিশ্যন শ্বেয়াৰ কৰি ল'ব এনেধৰণে কৰাৰ পিছত এবাৰ বেক যাব বেকৰ ওপৰত যিটো কাৰ্চন আছে ওপৰত কাৰ্চনটো ক্লিক কৰিব তাত কাৰেণ্ট ফ্ৰেম এছ PNG লিখা থাকিব ইয়াত ক্লিক কৰিব PNG ক্লিক কৰাৰ পিছত তলত এক্সপৰ্ট লিখা থাকিব এক্সপৰ্ট ক্লিক কৰি এনেধৰণে ফটোখন মানে ফাৰ্ষ্ট আপোনালোকে ছেভ কৰিব এনেধৰণে ইয়াত এক্সপৰ্টিং দেখাব ইয়াত ছেভ দেখাব ছেভটোত ক্লিক কৰিব তেতিয়া আমাৰ ফ্ৰেমটোৰ সৈতে মানে ফটোখন ছেভ হৈ যাব আৰু ফাৰ্ষ্ট আপোনালোকে এই ফটোখন ডিলিট কৰি দিব ডিলিট কৰাৰ পিছত যিটো গ্ৰুপত আমি ফাৰ্ষ্টত ফটো এড কৰিম সেই গ্ৰুপটোত ক্লিক কৰি তো এডিট গ্ৰুপত ক্লিক কৰি ওপৰৰ গ্ৰুপটোত ক্লিক কৰি তলৰ এডিট গ্ৰুপত ক্লিক কৰি যিখন আমি এতিয়া ফটো PNG কাট কৰিছিলোঁ সেই ফটোখন আপোনালোকে তলত কালাৰ ফিলত ক্লিক কৰি ষ্টাৰত ক্লিক কৰি তলৰ ষ্টাৰত ক্লিক কৰি সেই ফটোখন মানে লৈ ল'ব তেতিয়া মানে ভালকৈ মিল খাব এনেধৰণে মানে ল'ব যিমানবিলাক গ্ৰুপ দিয়া আছে সকলো গ্ৰুপতে মানে সেম প্ৰচেছ কৰি আপোনালোকে সেম ফটোখনে মানে এড কৰিব আকৌ তলৰ ইমেজখনতে ক্লিক কৰিব কালাৰ ফিলত ক্লিক কৰিব তলৰ ষ্টাৰত ক্লিক কৰিব সেই ফটোখন মানে সেম ফটোখনে এনেধৰণে মানে লৈ ল'ব যিমানবিলাক গ্ৰুপ আছে মই সকলোবিলাক গ্ৰুপতে মানে সেম ফটোখন এড কৰি লৈছোঁ আপোনালোকে যদি ভিডিঅ'টো চাই আছে আৰু ভিডিঅ'টো চাই যদি আপোনালোকে এতিয়ালৈকে লাইক কৰা নাই তেনেহ'লে লাইক কৰি দিব আৰু চেনেলটো যেনেকৈ আপোনালোকে যদি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি বেল আইকন অল কৰিবলৈ নাপাহৰিব কাৰণ এইটো চেনেলত বহুত ধৰণৰ নতুন ভিডিঅ' আপোনালোকে আপলোড পাই থাকিব আৰু আপোনালোকে কমেণ্ট কৰি জনাব কেনেধৰণৰ আপোনালোকে ভিডিঅ' লাগে যদি মোৰ এডিটবিলাক যদি ভাল নালাগে তেনেহ'লে জনাব ভাল যদি লগা নাই তেনেহ'লে আৰু কেনেধৰণৰ আপোনালোকে ভিডিঅ' বিচাৰে কমেণ্ট কৰি জনাব মই সেই ভিডিঅ'টো আনিবলৈ ট্ৰাই কৰিম যদি আগতে যদি আপলোড দিয়া নাই নিশ্চয় মই সেই ভিডিঅ'টো আনিবলৈ ট্ৰাই কৰিম যদি আগতে তেনেধৰণৰ আপলোড ভিডিঅ' দি থৈছোঁ তেনেহ'লে সেইটো আপোনালোকে আগৰ ভিডিঅ'ৰ লগত চাই মেলি এডিট কৰিব পাৰিব এনেধৰণে হোৱাৰ পিছত আমাৰ ফটো এনেধৰণে মানে এড হৈ যাব এড হোৱাৰ পিছত আমি বেক যাব লাগিব বেক গৈ যিহেতু দেখিছে চাগে এনেধৰণে আমাৰ ফটোখন ভালকৈ এড হৈ গৈছে ইয়াৰ পিছত আমি ইয়াত ছেকেণ্ডত যিবিলাক আমি ফটো লৈছিলোঁ এই আমি চেক ইফেক্ট দিব লাগিব চেক ইফেক্ট দিব আমি বেক যাব লাগিব যিটো মোৰ ইফেক্ট প্ৰজেক্ট আছিলে সেই ইফেক্ট প্ৰজেক্ট আপোনালোকে অ'পেন কৰি ল'ব এনেধৰণে ইয়াৰ পিছত তলত এখন সৰু ছেভ আছে এই তলৰ ছেভখনত ক্লিক কৰিব একেবাৰে তলৰ ছেভখনত তলত ইফেক্ট লিখাছে তলৰ ইফেক্টটো ক্লিক কৰি তলৰ থ্ৰীটো ক্লিক কৰিব তো কপি ইফেক্ট কৰি ল'ব তো বেক যাব বেক আকৌ বিটমাৰ্ক প্ৰজেক্টটো আপোনালোকে অ'পেন কৰি ল'ব অ'পেন কৰাৰ পিছত পাছত যিবিলাক ফটো আছিলে যিবিলাক ফটো এড কৰিছিলোঁ পাছৰ বিটমাৰ্কবিলাকত এই ফটোবিলাকত আমি ক্লিক কৰি তলৰ ইফেক্টত ক্লিক কৰি তলৰ থ্ৰীটো ক্লিক কৰি পাছ ইফেক্ট কৰি দিব এনেকৈ মানে যিমানবিলাক ফটো বিটমাৰ্ক সৈতে আছে সকলোৰে ফটো আপোনালোকে এই ইফেক্টটো পাছ কৰি দিব ক্লিক কৰি এনেধৰণে যিটো আমাৰ এনেধৰণে হৈ গৈছে দেখিছে চাগে তাৰপিছত আমি ইয়াত যিটো কালাৰ এটা আছিলে HDR কালাৰ বুলি কয় যি ট্ৰেণ্ডত চলি আছে সেই কালাৰটো দিবৰ কাৰণে কৈ আমি বেক যাব লাগিব ইফেক্ট প্ৰজেক্টত দিয়া আছে সেই কালাৰটো আমি তাত গৈ সেই কালাৰকেইটা আমি চিলেক্ট কৰিব লাগিব এনেধৰণে তিনিওখন মানে হোল্ড কৰি এনেধৰণে চিলেক্ট কৰি দিব চিলেক্ট কৰাৰ পিছত ওপৰত কপি অপশ্যনত ক্লিক কৰিব এই অপশ্যনটোত তাত কপি থিলা লিখা থাকিব এইটো ক্লিক কৰিব তাৰপিছত বেক যাব বেক আকৌ বিটমাৰ্ক প্ৰজেক্টটো অ'পেন কৰিব অ'পেন কৰাৰ পিছত ভিডিঅ'টো ফাৰ্ষ্টতে মানে ওপৰৰ কপি অপশ্যনতে ক্লিক কৰি পাছ চিলাই কৰি দিব এনেধৰণে ইয়াত এড হৈ যাব তাৰপিছত ভিডিঅ'টো একেবাৰে শেষত আহিব শেষত আহি যোনকেইখন আমি এতিয়া লৈছিলোঁ তিনিখন আমি এনেধৰণে চিলেক্ট কৰি ল'ম চিলেক্ট কৰি লোৱাৰ পিছত ফাৰ্ষ্ট অপশ্যনত থাকিব এনেধৰণে ট্ৰিম অপশ্যনত ক্লিক কৰি এনেধৰণে তিনিখনো মানে ভিডিঅ'টো শেষলৈকে ট্ৰিম কৰি দিব তেতিয়া আমাৰ মানে যিটো কালাৰ আছিলে HDR কালাৰ সেইটো মানে ইয়াত এড হৈ যাব ভিডিঅ'টো আমাৰ যিহেতু হৈ গৈছে আৰু ভিডিঅ' ছেভ কৰিবৰ কাৰণে ওপৰত যিটো কাৰ্চিন আছে কাৰ্চিনটো ক্লিক কৰি এক্সপৰ্ট বটনটোত ক্লিক কৰি দিব আৰু যিহেতু মোৰ 5K হ'বলৈ গৈ আছে চেনেলটো আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব 5K সোনকালে কৰি দিব